কেনেকৈ নিযুক্তি পালে আঠজন অযোগ্য প্ৰাৰ্থীয়ে? ধনৰ লেনদেনৰ আঁৰত কোন? কোনেই থাপা? লিখিত পৰীক্ষা অবিহনে বাছনি প্ৰক্ৰিয়া সম্পন্ন কৰা এ পি এছ চিয়ে নিজৰ গাত পুনৰ কালিমা হানিলে। কি যোগ্যতাৰ ভিত্তিত উদ্যোগ আৰু বাণিজ্য বিভাগত এ পি এছ চিয়ে নিযুক্তি দিলে? অৰ্চনা ছেত্ৰী, বিৰোজ প্ৰাণ বসুমতাৰী, কৃতাৰ্থ শংকৰ শৰ্মা, তুষাৰ প্ৰতিম গোহাঁই, সোণমণি চৌধুৰী, ঈশান মজুমদাৰ বৰুৱা, পল্লৱজ্যোতি কোঁৱৰ আৰু নয়নমণি গগৈ, এই আঠজন প্ৰাৰ্থীক নিযুক্তিৰ স্বাৰ্থতে এ পি এছ চিয়ে প্ৰকাশ কৰিছিল দ্বিতীয়খন বাছনি তালিকা। অভিযোগ মতে এইসকল অযোগ্য প্ৰাৰ্থীক বক্ৰপথেৰে নিযুক্তি প্ৰদানত হেনো আগভাগ লৈছিল থাপা উপাধিৰ এজন লোকে। এগৰাকী মন্ত্ৰীৰ ঘনিষ্ঠ থাপা, পিছে অৰ্চনা ছেত্ৰীৰ লগত থাপাৰ কি সম্পৰ্ক? নামৰূপ কাৰখানা বুলি যাক জানো, সেই নামৰূপ কাৰখানাত কৰ্মৰত হৈ থকা চাৰিজন প্ৰাৰ্থীয়ে এই উপসঞ্চালক পদৰ বিপৰীতে আবেদন কৰিছিলে আৰু চাৰিজন প্ৰাৰ্থীয়ে ৰিজেক্ট হৈছিলে। আকৌ এসপ্তাহৰ পিছত এই চাৰিজন প্ৰাৰ্থীয়ে আকৌ বাছনি উত্তীৰ্ণ হ'ল। ঠিক তেনেকৈ অসম পেট্ৰকেমিকেলছ লিমিটেডৰ দুজন প্ৰাৰ্থীয়ে প্ৰাৰ্থিত্ব অগ্ৰাহ্য হৈছিলে, আকৌ এসপ্তাহৰ পিছত তেওঁলোকৰ প্ৰাৰ্থিত্ব গ্ৰহণ কৰি এই এ পি এছ চিয়ে তেওঁলোকক আকৌ পৰীক্ষাত উত্তীৰ্ণ কৰা আজি উপসঞ্চালক হিচাপে আছে। আপুনি চাওক, উপসঞ্চালক সহকাৰী সঞ্চালকৰ দৰে প্ৰথম শ্ৰেণীৰ পদৰ নিযুক্তিৰ ক্ষেত্ৰত বাছনিৰ ক্ষেত্ৰত যদি এ পি এছ চিৰ দৰে এটা স্বতন্ত্ৰ অনুষ্ঠানে এনেদৰে দুৰ্নীতি ষড়যন্ত্ৰ গ্ৰহণ কৰে, এনেদৰে আপোনাৰ লুকা ভাকু খেলে, এনেদৰে আপোনাৰ যদি ভেকু ভাওনা কৰে, মানুহৰ কি আস্থা থাকিব? আৰু অভিযোগ মতে এই অবৈধ নিযুক্তিত হেনো আগভাগ লৈছিল তদানীন্তন উদ্যোগ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ ঘনিষ্ঠ জনৈক থাপাই। এইজন থাপাই ধনৰ বিনিময়ত হেনো এ পি এছ চিকো মেনেজ কৰিবলৈ সক্ষম হৈছিল। এই অবৈধ নিযুক্তিত তদানীন্তন মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰো হাত আছে নেকি? ক'ত কৰ্মৰত হৈ আছে বক্ৰপথেৰে চাকৰি লাভ কৰাৰ অভিযোগত অভিযুক্ত এইসকল বিষয়া? এই সকলো তথ্য পোহৰলৈ আহিব আমাৰ পৰৱৰ্তী প্ৰতিবেদনত। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।